জগত পোহৰ কৰি আহিব প্লাৱন, আঁতৰাব অমানিশা বুধিব ৰাৱন। বানাক্ৰান্ত লোকসকলৰ সহায়ৰ বাবে প্ৰাগ নিউজৰ এক উল্লেখনীয় পদক্ষেপ। বান সাহায্যৰ বাবে প্ৰাগ নিউজে জনোৱা অনুৰোধৰ প্ৰতি সঁহাৰি জনাই শনিবাৰে ওলাই আহিল মহানগৰীৰ ৰাজগড়স্থিত ব্ৰুকলিন পাব্লিক স্কুল। আহি স্কুলখনৰ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকসকলো যিয়ে যিদৰে পাৰে সামৰ্থ্য অনুযায়ী আগবঢ়ালে সাহায্য। আছে বাইলেন নম্বৰ 9 ব্ৰুকলিন পাব্লিক স্কুল, তাৰ পৰা আহিছোঁ। আমি মানে সঁচাই দেখি দুঃখিত যে মানে ফ্লাডত ইমান এফেক্ট হৈছে মানুহবিলাকৰ। আৰু এটা কথাই চিন্তা কৰিছোঁ যে মানুহ এখন ঘৰ কৰোঁতে কিমান বছৰ লাগে, কিমান যুগ লাগে, এটা বস্তু কিনোতে সেইখিনি বস্তু ধ্বংস হওঁতে ছেকেণ্ড নালাগিল। আৰু আমাৰ পেৰেণ্টছখিনি ষ্টুডেণ্টছখিনি এবাৰ মাত্ৰ এষাৰ কথা কৈছোঁ যে আমি জাষ্ট হেল্প অলপ আগবঢ়াব বিচাৰিছোঁ। দেৱ ছ' ইণ্টাৰেষ্টেড যে তেওঁলোকে ইমান আগবাঢ়ি আহিছে, ভাল লাগিছে। সাহায্য আগবঢ়ালে ভৱেন্দ্ৰনাথ শইকীয়া ন্যাসৰ দ্বাৰা নিৰ্মিত আৰোহণেও। লগতে বানাক্ৰান্তৰ কাষলৈ ওলাই আহিছে অসমৰ শিল্পী সমাজ। গতিকে আমি প্ৰতিবছৰে বানপানীৰ কাৰণে সাহায্য আগবঢ়াওঁ, আমাৰ যি য'ত আছে সকলোৱে দিওঁ। এইবাৰ আমি আৰোহণৰ তৰফৰ পৰা প্ৰথম দিছোঁ প্ৰাগ চেনেলক। আমি এই আৰোহণৰ তৰফৰ এই বানপানীৰ যি সাহায্য সেইটো দিবলৈ পাই আমি অতি আনন্দিত হৈছোঁ। আনহাতে পিছপৰি নৰল প্ৰাগ চেনেলৰ কৰ্মকৰ্তাসকলো সকলোৱে মুক্ত মনে দান বৰঙণি আগবঢ়ালে সাহায্য নেশলৈ। লিখা হ'ব আকৌ নতুন ইতিহাস ভণ্ড সমাজ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ। মাতৃ